আৰু কৰ লাগিব ন ও চালা এটো ফেটি নেকি হে মুছুৱা গম ও ইয়াক ইয়া ইয়াত নেৰিব দে হে তুমি খালি ভৰিখনে ভালকে ধৰা নহলে পাক মাৰি তোমাৰ হাতত দিগদাৰ হ'ব কোনো নহয় এটো ভৰি নাথাকিলে একো কথা নাই এইজনক এইজনে ধৰিয়ে থাকে মই ৰেস্কিউ কৰি থাকো নহয় সেইটো লৈ প্ৰব্লেম নাই কেচিখন দিওঁ পটাপট সেইটো লগ এইটো লগ দেখোন আপুনি কাটক এঘৰত কাটক এঘৰত কাটক ভিডিঅ'টো ভালকৈ কৰিব দেই এতিয়া বুজাই দিয়কচোন ৰাইজক এইটো অবিষাক্ত সাপ মুছুৱা গম মানুহে এনেই মাৰি পেলাই এইটোক ইণ্ডিয়ান ৰেড স্নেক বুলি কয় ইয়াৰ মই আইডেণ্টিফিকেশ্যনটো দেখুৱাই আছোঁ হা ই কেনেকুৱা টাইপৰ সাপ এইটো চাওক এতিয়া খুব ধুনীয়া হৈ গ'ল ই এটা ৰিলিজ হৈ গ'ল এই ইয়াৰ যে আছে এই ক'লা বগা মুখখন যেতিয়া এনেকৈ জপাই দিব এই ক'লা বগা আছে আছে দেখিছে নাই এইটো হ'ল মুছুৱা প্ৰথম হেৰি লক্ষণ বহুত ডাঙৰ দেখিছে নাই ই কিমান দুখ পালে ঘাঁহ পানী ফুৰিব নালাগে হেৰি নাই নেকি এইটো বিষ নাই নেকি বিষ নাই নেকি এইটো মুছুৱা গুম বুলি কয় এইটো নিগনি প্ৰিয় খাদ্য দিয়া হেৰিটো দিয়া বস্তা এটা দিয়া সেইটো আনিছ কেলা ইমান ভয় কৰো নে ইমান ভয় কৰিলে কি আছে মই ধৰি আছো ভিডিঅ' ষ্টপ কৰি দিয়া এতিয়া ধৰকচোন মোবাইলটো কোনোবা এটা বহুত কঠো আছে দেখিছে নাই অপকাৰ একো নকয় কি কৰিবনো অবিষাক্ত সাপটোৱে অবিষাক্ত সাপ হেৰি